আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয় আমাৰ সকলোৰে ভাবে ভাতৃসম লখিমপুৰৰ পৰা ৰাখি পিঠাবৰ কাৰণে হয় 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 ছাৰক বহুত ভাল পাওঁ সৰু পৰা ভাল পাওঁ কাৰণে আহি থাকোঁ আপুনি ভাতৃ বুলি কৈছে ভাতৃৰ পৰা আপুনি কি বিচাৰিছে যেতিয়া ৰাখি পিঠাইছে না ভাতৃৰ পৰা আমি এটাই বিচাৰিছোঁ ৰাখি পিঠাব আহিছোঁ গুড উইচেছ দিবলৈ আহিছোঁ মুখ্যমন্ত্রী গৰাকী এনেধৰণে ৰাখি পিঠাই থকা দেখিবলৈ পোৱা গৈছে ভগ্নীসকলে আমাৰ লগত ভগ্নীসকল আছে আমি ভগ্নীসকলৰ সৈতে কথা পাতিম আপুনি ৰাখি পিঠালে না না এতিয়া পিন্ধাম খুব ভাল লাগিছে আৰু আমাৰ আমি আটাইতকৈ সুখী এইকাৰণে কিয়নো আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয় আমাৰ সকলোৰে ভাবে ভাতৃসম আৰু আজি এক পবিত্ৰ দিনটোত সেইকাৰণে আমি সকলো আহিছোঁ তেখেতক ৰাখি পিন্ধাবলৈ তেওঁৰ পৰা এটাই আশা কৰিম তেওঁ বহুতখিনি কৰিছে আমি আশা কৰাতকৈ বহুতখিনি কৰিছে আৰু তেওঁ যাতে ইমানে মানে কাম মানে পৰাক্ৰমী হওক আশা নকৰোঁ কিন্তু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেওঁ নিজৰ কাম কাজ যেনেকৈ কৰি আহিছে তাতকৈও বেছি অধিক পৰাক্ৰমী হৈ সুন্দৰকৈ তেওঁ কাম কাজ কৰি যাব পাৰে সেইটোহে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ কিয়নো তেওঁ আশা কৰাতকৈ বহুত কিবাকিবি দিছে আমাক হয় মই লখিমপুৰৰ পৰা আহিছোঁ মানে ৰাখি পিন্ধাবগৈ আহিছোঁ ছাৰক আগতেও আহোঁ আৰু এবাৰো আহিছোঁ এনেকৈ তেখেতক ভগৱানে সুস্বাস্থ্য প্ৰদান কৰক তাৰে কামনা কৰিছোঁ লখিমপুৰৰ পৰা ৰাখি পিন্ধাবৰ কাৰণে হয় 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 ছাৰক বহুত ভাল পাওঁ সৰু পৰা ভাল পাওঁ সেইকাৰণে আহি থাকোঁ হয় লক্ষণীয় কথা যে মই কৈছিলোঁ যে গুৱাহাটীৰ যিসকল মহিলা সেই মহিলাসকলৰ কথা উল্লেখ কৰিছিলোঁ কিন্তু লখিমপুৰৰ পৰাও এগৰাকী মহিলা আহিছে আৰু যি ভগ্নী আহিছে আৰু আহি তেওঁ মুখ্যমন্ত্ৰীগৰাকীক ৰাখি পিন্ধাবৰ বাবে আহি অহা দেখিবলৈ পোৱা গৈছে আৰু কিছু কিছুৱে ৰাখি পিন্ধাই অহাৰ পিছত সকলো আনন্দিত হোৱা দেখিবলৈ পোৱা গৈছে আমি যদি সম্ভৱ হয় আমি সেই ভগ্নীসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ৰাখি বন্ধনৰ শুভেচ্ছা সকলোকে দিলোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে ভগ্নীসকলক এনেকৈ নিমন্ত্ৰণ কৰি পেলাই আমাক এটা সুযোগ দিছে তেখেতক ৰাখি পিন্ধাবলৈ আমি সদায় তেখেতৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ তেখেতে আমাৰ কাৰণে যথেষ্ট কৰিছে গোটেই অসমবাসীৰ কাৰণে কৰিছে সেয়েহে গোটেই অসমবাসীৰ হৈ আমি ৰাজ্যিক মহিলা মৰ্চাৰ তৰফৰ পৰা আজি তেখেতক ধন্যবাদ জ্ঞাপন কৰিবলৈ আহিছোঁ ভালে লাগিছে পৰিৱেশটোত আহি ভালে লাগিছে ৰাখি পিন্ধাব আহিছোঁ গুড উইচেছ দিবলৈ আহিছোঁ আপুনি হাতত থালি লৈ একদম পৰম্পৰাগতভাৱে ৰৈ থকা দেখিবলৈ পোৱা গৈছে কেনেকুৱা লাগিছে কি ক'ব আৰু আমি সদায় আমাৰ সংস্কৃতিটো মানি চলোঁ আৰু সেই সংস্কৃতিৰ প্ৰতীক এইবোৰ চাউল আমাৰ চন্দন ৰাখি সব লৈ ভালেই লাগিছে ছাৰক শুভেচ্ছা জনাবলৈ আহিছোঁ মুখ্যমন্ত্ৰী আপোনাৰ ককাই হ'ল তেওঁ ৰাষ্ট্ৰ কামত নিজক অৰিহণা দি আছে আৰু দি যাব এইটো আশা ৰাখিছোঁ দেশৰ কাৰণে কাম কৰি যাব এইটো শুভেচ্ছা দিবলৈ আহিছোঁ নহয় আমি একেলগতে আহিছোঁ পিন্ধাম আমি ৰাষ্ট্ৰ সেৱিকা সমিতিৰ পৰা আহিছোঁ তো আমি তেওঁৰ এইটো আশাৰে পিন্ধাম আৰু তেওঁ আমিও তেওঁ যেতিয়া সমাজৰ কাম কৰি আছে যোনটো তেওঁ পদত আছে সেইটো পদৰ মাধ্যমেৰে তেওঁ সমাজৰ কাৰণে আমাৰ অসমৰ কাৰণে যি কাম কৰি আছে আৰু ভালদৰে কৰি যাওক তেওঁৰ সুস্বাস্থ্য কামনা কৰিছোঁ সেইটোৱে ৰক্ষা বচন আমিও দিওঁ তেওঁও দি আছে আমাৰ কাৰণে সেইটোৱে মোৰ মায়ে পিন্ধালে মই তেওঁক আই অফাৰ ছাম স্পিচ টু হিম বহুত ভাল লাগিলে ৰক্ষাবন্ধনৰ এই কাৰ্যক্ৰমত উপস্থিত হৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ ৰাজ্যখনৰ মুৰব্বী লগতে আমাৰ মৰমৰ ভাই আৰু সেইবাবেই আজি আমি ইয়াত ৰক্ষাবন্ধন অনুষ্ঠানটোত তেখেতক আমি ৰাখি পিন্ধালোঁ তেখেতক আমি আশীৰ্বাদ দিলোঁ যাতে ৰাইজৰ সেৱা কৰিব পাৰে তেওঁ যাতে সুস্বাস্থ্যৱান হৈ থাকে আৰু তেওঁ যাতে মন প্ৰফুল্লিত হৈ থাকে আৰু দেশৰ সেৱাত নিজকে সমৰ্পিত কৰি আমাৰ হৈ কাম কৰিব পাৰে মা কামাখ্যাই তেওঁক আশীৰ্বাদ কৰক তাকে আজি দিনটোত এই পবিত্ৰ মুহূৰ্তত কামনা কৰিলোঁ বাহিৰ পৰা আমি সামগ্ৰিকভাৱে আমাৰ ৰাজ্যখনৰ দ্ৰুত উন্নয়ন আমাৰ ৰাজ্যখনত শান্তি সম্প্ৰীতি আমাৰ ৰাজ্যখনৰ সকলো ৰাইজৰ আশা আকাংক্ষা পূৰণৰ যিটো ইচ্ছা সেইটো মই বাহিৰ পৰা আশা কৰিছোঁ আৰু বাহিৰ মই দেখিছোঁ যে যোৱা দিনবিলাকত বিশেষকৈ দুটা সংস্কাৰ ঐতিহাসিকভাৱে লৈ আহিছে সেয়া হৈছে প্ৰশাসনিক সংস্কাৰ আৰু এক হৈছে সামাজিক সংস্কাৰ যিটো আটাইতকৈ জৰুৰী আছিল ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰাৰ 75 বছৰ পিছতো আমাক ব্ৰিটিছে এৰি থৈ যোৱা যিবিলাক নীতি নিয়ম আছিল সেইটো তেখেতে সমাজ এটা বিশেষভাৱে প্ৰশাসনিক সংস্কাৰ আনিলে ড্ৰাগছ বাল্যবিবাহ বন্ধ কৰি তেখেতে এটা সামাজিক সংস্কাৰৰ নমুনা দাঙি ধৰিলে আৰু ইয়ে আমালৈ বহুত ডাঙৰ এটা আশীৰ্বাদ হিচাপে মানুহৰ মাজত ৰৈ যাব আৰু জন্মে জন্মান্তৰে মই ভাবোঁ যে মানুহৰ হৃদয়ত
তেখেত জিলিকি থাকিব না না খুব ভাল লাগিছে আপোনাকৰ মাধ্যমে গোটেই অসমবাসীক ৰক্ষা বন্ধনৰ শুভেচ্ছা জনাইছো আৰু মুখ্যমন্ত্রী ডাঙৰী আমাৰ ৰাজ্যৰ মুৰব্বী আমাৰ সকলোৰে মুৰব্বী গতিকে জ্যেষ্ঠ ভাতৃ হিচাপে তেখেতক পিনাই মই ভাবোঁ গোটেই অসমবাসীকে পিন্ধোৱা অসমবাসী যিমান আছে সকলোকে পিন্ধোৱাৰ নিৰ্ধাৰণ হৈছে গতিকে সকলোৰে এটা শুভবাৰ্তা আজি আৰু ইয়ালৈ বহুত লোক আহিছে বেলেগ বেলেগ সংগঠনৰ লোক আহিছে বেলেগ বেলেগ ইয়ালৈ সঁচাকৈ দেখি পেলাই খুব ভাল লাগিছে আৰু মুখ্যমন্ত্ৰীজনৰ প্ৰতি মানুহৰ যি মৰম আৰু আস্থা সেই আস্থা সঁচাকৈ খুব লক্ষণীয় বা খুব এটা ভাল লগা বিষয় বুলি ভাবোঁ যিহেতু আপুনি ভাতৃ বুলি কৈছে ভাতৃৰ পৰা আপুনি কি বিচাৰিছে যিহেতু ৰাখী পিন্ধাইছে নাই ভাতৃৰ পৰা আমি এটাই বিচাৰিছোঁ সেইটো হৈছে যোনটো কাম তেওঁ কৰিয়ে আছে তেওঁ নিজে খুব সচেষ্ট এগৰাকী সফল মুখ্যমন্ত্ৰী অসমৰ অন্যতম জনপ্ৰিয় মুখ্যমন্ত্ৰী গতিকে তেওঁ যিখিনি কাম কৰি আছে তেওঁক ঈশ্বৰে আৰু শক্তি দিয়ক আৰু তেওঁ যিহেতু নাৰী সুৰক্ষা তেওঁ এইবিলাক বিষয়ত কাম কৰি আছে বিশেষকৈ যিহেতু নাৰী অন্য কথা নকৈ মই নাৰী সুৰক্ষাৰ কথাটো প্ৰথমতে কৈছোঁ দ্বিতীয়তে বাকী ৰাজ্যৰ উন্নয়নৰ কাৰণে বা কালি আমি যেনেকৈ উৰণীয়া সেতু উদ্বোধন কৰিছে তাত যিমানখিনি তেওঁ কথা কৈছে মই নিশ্চিত যে ছাব্বিছৰ আগত এইখিনি গোটেইখিনি কাম হ'ব যাতে কথাৰ যিহেতু তেওঁ যদি যেনেকৈ কথা কৈ তেনেকৈ কাম কৰে গতিকে ভগৱানে তেওঁক সেই কাম কৰিবলৈ শক্তি দিয়ক আৰু আজি যিমান বাই ভগ্নী আহিছে সকলোৱে তেওঁক এইটোৱে আশী মানে আশী ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে তেখেতে যাতে আৰু শক্তিবন্ত হৈ পেলাই অসমৰ ৰাইজৰ কাৰণে অনাগত দিনত কাম কৰি যাওক বহুত আচ্ছা লাগ ৰ ফাৰ্ষ্ট টাইম ৰাখী বান্ধ ৰ আচ্ছা লাগ ৰ